ৰাজ্যত অব্যাহত আছে ধাৰাবাহিকভাৱে ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান আৰু এবাৰ আৰক্ষীৰ জালত পৰিছে মষ্ট ৱান্টেড ড্ৰাগছ মাফিয়া সেলিম জনাই আছো এই মুহূৰ্তত এই খবৰ টাইম ইটৰ দৰ্শকসকলক আৰক্ষীৰ জালত পৰিছে মষ্ট ৱান্টেড ড্ৰাগছ মাফিয়া সেলিম নগাঁও জিলাৰ উত্তৰ পশ্চিম অঞ্চলত সেলিমে গঢ়ি তুলিছিল ড্ৰাগছৰ সাম্ৰাজ্য আৰু পুৱতি নিশা জুৰীয়া আৰক্ষী নেতৃত্বত আটক কৰা হ'ল ড্ৰাগছ মাফিয়া সেলিমক সেলিমৰ বিৰুদ্ধে আছে কেইবাটাও গোচৰ গাড়ী চুৰিৰ ঘটনাৰ লগতো জড়িত আছিল সেলিম আৰক্ষী জালত মষ্ট ৱান্টেড ড্ৰাগছ পেডলাৰ সেলিম জনাইছো এই মুহূৰ্তত টাইম ইটৰ দৰ্শকসকলক আৰক্ষীয়ে ৰাজ্যজুৰি ধাৰাবাহিকভাৱে ড্ৰাগছৰ বিৰুদ্ধে অভিযান গঢ়ি তুলিছে আৰু এবাৰ নগাঁও দেখা পোৱা গৈছে জুৰীয়া আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে মষ্ট ৱান্টেড ড্ৰাগছ পেডলাৰ সেলিমক দীৰ্ঘদিন ধৰি আৰক্ষীৰ বাবে এক প্ৰকাৰ মূৰৰ কামোৰণি আছিল এইটো মষ্ট ৱান্টেড সেলিম সেলিমৰ বিৰুদ্ধে কেইবাটাও গোচৰ আছে গাড়ী চুৰিৰ লগতো জড়িত অভিযোগ আছে সেলিমৰ বিৰুদ্ধে অৱশেষত আৰক্ষী অভিযান চলাই সেলিমক আটক কৰিবলৈ সক্ষম হৈছে আৰু দীৰ্ঘদিন ধৰি সেলিমৰ সন্ধানত অভিযান অব্যাহত ৰাখিছিল আৰক্ষীয়ে আৰু অৱশেষত জুৰীয়া আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে সেলিমক হৈছিলে তেখেত মেইন কালপ্ৰিট আছিলে আৰু তেওঁ বৰ্তমান পলাতক অৱস্থাত আছিলে যোৱা কালিলৈকে তাৰপিছত আজি আমি এপ্ৰিহেন কৰিবলৈ সক্ষম হ'লোঁ আৰু তেওঁৰ লগত যিখিনি কোঅপাৰেট কৰিছিলে একিউজ কেইবাজনকো আমি ইতিমধ্যে জেললৈ প্ৰেৰণ কৰিছোঁ তেখেতক কেইবাবাৰো বিচৰা হৈছিলে আৰু আমাৰ জুৰীয়া পুলিচৰ পৰা বিভিন্ন ধৰণৰ কৰ্তৃপক্ষ আমাৰ তেওঁলোকৰ লগত সহযোগিতা আগবঢ়াই আছিলে কিন্তু আমাৰ লগত কমিউনিকেশ্যন কৰিয়ে আছিলে কিন্তু তেওঁক আমি ধৰিবলৈ অসমৰ্থ আছিলোঁ কিন্তু আমি ফাইনেলি তেওঁক কৰায়ত্ত কৰিলোঁ আৰু পৰৱৰ্তী সময়ত দুয়োটা ব্যৱস্থা লোৱা হ'ল